ফ্রেন্ডস, গুড মর্নিং, ওয়েলকাম টু মাই আনাদার স্টাডি ব্লগ। আজি বাজিলে 10টা আর দেরিয়ে হল আজি উঠোতে, 7টামানত উঠিছিল। 7টামানত উঠি আজি হাজবেন্ড গৈছে মঙ্গলদৈ এটা কামত, আৰু মঙ্গলদৈ যোৱাৰ কাৰণে ৰাতিপুৱাই উঠি কিবা কিবি কৰোঁতে টাইম গ'ল। আৰু মই পঢ়া আজি হোৱাই নাই, এতিয়াহে ষ্টাৰ্ট দিম। আজি ৰাতিলৈ মই অকলে থাকিব লাগিব, গতিকে পঢ়াৰ টাইম পাম। তাৰপিছত এতিয়া এটা ঘটনা হ'ল, সি কিবা কিবি বস্তু পাহৰি থাকিলে। তাৰপিছত মোক ফোন কৰি ক'লে একদম পটাপট মই চাইকেল লৈ মালিগাঁওলৈকে গ'লোঁ। মালিগাঁৱৰ কিবা এটা ৰাস্তা বনাই আছে, আপোনালোকে গুৱাহাটী যদি গম পাব, তাতে মানে বহুত জাম হৈ আছে, সেইকাৰণে আধা অলপমান খোজকাঢ়ি আহিব লগা হ'ল। আৰু সেয়াই, এতিয়া মোৰ ইমান বেছি কাম এতিয়া নকৰোঁ। প্ৰথম মই চাহ বনাইছিলোঁ খাবলৈ, কিন্তু সেইটো টাইমতে কল আহি গ'ল, এই চাহ ঠাণ্ডা হৈ গ'ল। এতিয়া চাহ খাম, তাৰপিছত লাহে লাহে আপোনালোকক দেখুৱাম আজি কিমান কি পঢ়া হয়। 10টা বাজিলেই, সেইকাৰণে ইমান বেছিতো পঢ়া নহ'ব, হ'লেও দিনটো অকলে যেতিয়া কামবোৰ অলপমান পিছত কৰিলেও হ'ব, ৰেষ্টৰ সময়ত মই কাম কৰিম। এইটো কেক কালি জেঠীহঁতে দিছিলে, জেঠীহঁতে মোৰ ভিডিঅ' চাই বাৰু, সেইকাৰণে জেঠীক থেংক ইউ দিছোঁ কেকটোৰ কাৰণে। আৰু মই গ্ৰীণ টি খাওঁ অলপমান। আজি আৰু এটা কথা হ'ল, জানেনে, যাই থাকোঁতে তাৰপিছত সি 3টা 4টামান বস্তু কৈছিলে, তাৰপিছত মই ভৰাওঁতে গোটেইখিনি বস্তু এটা পাহৰিয়ে থাকিলোঁ নহয়। তাৰপিছত মোৰ পটাপট কৰিলে, মোৰ আপোনালোকৰ হয়নে নহয় নাজানো, পটাপট যেতিয়া মই টেনশ্যনত কাম কৰোঁ তেতিয়া মানে মই বস্তু পাহৰি যাওঁ। তাৰপিছত এটা বস্তু পাহৰিয়ে থাকিলোঁ, তাৰপিছত তাতে যাই মনত পৰিলে, আৰু সেয়াই যেনে তেনে গ'ল। আজি এতিয়া ভালকৈ যাই পায়, সেইকাৰণে হাতীয়ে তাক লগ পাই তাতে এই 10 টকা এটা দি দিলে, এনে সেৱা কৰিলোঁ। আৰু এটা টপিক মই আপোনালোকক দেখুৱাম এতিয়া, মই লাষ্ট ভিডিঅ'টোত, প্ৰিভিয়াছ ভিডিঅ'টোত যোনটো দিছিলোঁ সেইটো মানে তাৰ ভিতৰত মায়ে মানে পটককৈ মনত পেলাই দিলে দেই, মই পাহৰিছিলোঁ টপিকটো। এইটো টপিকো বহুত আহিব পাৰে আমাৰ, যেনেকৈ আপোনালোকে ডাইৰেক্ট ইউটিউবত মাৰি দিব, এনেকৈ ৰাম মন্দিৰ MCQ ৰাম মন্দিৰ কাৰেণ্ট এফেয়াৰ্ছ বুলি মাৰিলে হ'ব, ৰাম মন্দিৰ কাৰেণ্ট এফেয়াৰ্ছ, এই গোটেই বহুত ভিডিঅ' আপোনাৰ ওলাই যাব। যেনেকৈ ধৰি লওক, এতিয়া কাৰেণ্টত চলি থকা টপিকবিলাকৰ পৰা প্ৰশ্ন সুধি যায়, আমি পাহৰি থাকোঁ টপিকবিলাক, আপোনালোকে মোৰ যেতিয়া আপোনাৰ মনত পৰে, যেনেকৈ মায়ে কালি ফোনতে মোক কৈ দিলে ৰাম মন্দিৰৰ কথাও আহিব পাৰে। তাৰপিছত সেইকাৰণে মই আজি ভাবিছোঁ ৰাম মন্দিৰৰ টপিকটো মই লিখি থৈ দিওঁ। এইখন মোৰ হ'ল ষ্টেটিক জিকে পাৰ্ট 2, মানে ছেকেণ্ড বহীখন হয়, মই ফাৰ্ষ্ট আৰু এখন বনাইছিলোঁ। ইয়াতে মই কাৰেণ্ট ষ্টেটিক জিকে কি কি টপিক, ষ্টেটিক জিকেও হয় এইটো আৰু কাৰেণ্ট এফেয়াৰ্ছো হয়, তাতে এইখনত লিখি গৈছোঁ মই। আজি মই লিখিম ৰাম মন্দিৰৰ কথা। তাৰপিছত ইয়াত যিকোনো এটা ভিডিঅ' আপোনালোকে চলাই গ'লে হ'ল, মই 2টা ভিডিঅ' চাম বুলি ভাবিছোঁ, ফাৰ্ষ্ট 2টা। এয়া মই লিখিলোঁ 3টা ভিডিঅ' টোটেল লিখিলোঁ। এইটো টেম্পলটোৰ নামটো আপোনালোকে জানেই, অযোধ্যা ৰাম মন্দিৰ। তাৰপিছত কোনে বনাইছিলে, শ্ৰীৰাম জন্মভূমি তীৰ্থ ক্ষেত্ৰ ট্ৰাষ্ট। আৰু পইচাটো ক'ৰ পৰা লৈছিলে,
ইয়াত যিমান পইচা ইউজ কৰা হ'ল সেয়া চব দানৰ পইচা, মানে বিভিন্ন দেশৰ মানুহেও দিছে আৰু ভাৰতৰ বহুত মানুহে দিছে এই মন্দিৰটো বনাবলৈ। আৰু কনষ্ট্ৰাক্ট কৰা হৈছিলে 2019ৰ পৰা ষ্টাৰ্টিং। আৰু আৰ্কিটেক্ট, এইটো ইম্পৰ্টেণ্ট হয়, চম্পুৰা ফেমিলিৰ চন্দ্ৰকান্ত চম্পুৰা। এইটো এটা ভিডিঅ'ত চম্পুৰা ফেমিলি বুলি পাইছিলোঁ, মেইন মানুহজন হ'ল চন্দ্ৰকান্ত চম্পুৰা। তাৰপিছত কিমান এৰিয়া আছিলে টোটেল ৰাম মন্দিৰ বনাবলৈ দিছিলে, 70 একাৰ। 70 একাৰ গোটেইখিনিত মন্দিৰ বনোৱা নাই। তাৰপিছত কষ্ট আছিলে কিমান পৰিলে, 18,000 কৰ'ৰ। তাৰপিছত ইনগ্ৰেশ্যন ডেটটো আহিব পাৰে ইম্পৰ্টেণ্ট, 22 জানুৱাৰী 2024 ইনগ্ৰেট কৰা হ'ল আৰু টাইমটো 12:29। তাৰপিছত জেনেৰেল ছেক্ৰেটেৰী, ভিডিঅ'টোত কৈছে এইজন মানুহ ওলাই থাকে বিভিন্ন ইণ্টাৰভিউত, চম্পত ৰায় জেনেৰেল ছেক্ৰেটেৰী। এই যোনটো ট্ৰাষ্ট আছিলে সেই ট্ৰাষ্টটোৰ জেনেৰেল ছেক্ৰেটেৰী হয় চম্পত ৰায়। তাৰপিছত এইটো ৰাম মন্দিৰৰ কাৰ ঠাইত বনোৱা হ'ল সেইটোতো আপোনালোকে জানে, বাবৰি মছজিদ। বাবৰি মছজিদটো কেতিয়া বনাইছিলে, 1528ত মীৰ বাকীৰ দ্বাৰা, প্ৰথম মোগল এম্পেৰৰ বাবৰে। আৰু এই কেছটোত বাবৰি মছজিদৰ এখন কমিছন বনাইছিলে লিবাৰান কোম্পানী, লিব্ৰাহান বুলিও কয় কেতিয়াবা, 16 ডিচেম্বৰ 1992। আৰু সেই সময়ত পি এম আছিলে পি ভি নৰসিম্হা ৰাও, আৰু উত্তৰ প্ৰদেশৰ চি এম আছিলে কল্যাণ সিং, আৰু প্ৰেচিডেণ্ট আছিলে শংকৰ দয়াল শৰ্মা। এইকেইটা ইম্পৰ্টেণ্ট অলপমান। তাৰপিছত লিবাৰান কমিছনৰ এইজন আছিলে মেইন হেড জাষ্টিছ মনমোহন সিং লিবাৰান, আৰু তেওঁৰ নামটো দিয়ে এই কমিছনটোৰ নাম হ'ল লিবাৰান কমিছন। তাৰপিছত নেক্সট আহিলে, কোনে ইনগ্ৰেট কৰিছিলে সেইটো চবেই জানে, নৰেন্দ্ৰ মোদীয়ে। তাৰপিছত সুপ্ৰিম কোৰ্টৰ যেতিয়া এইটো ৰিজাল্ট অহা নাছিলে সেই সময়ত এখন 5 জাজৰ এটা বেঞ্চ বহিছিলে, 5জন জাজ আছিলে। সেইখন হৈছিলে 9 নৱেম্বৰ 2019ত ফাইনেলি ৰিজাল্টটো আহিছিলে। আৰু সেইখনৰ মেইন হেড যোনজনে চিফ জাষ্টিছ আছিলে অসমৰ, চিফ জাষ্টিছ ৰঞ্জন গগৈ আছিলে সেইটো সময়ত। তাৰপিছত ইয়াৰ কিবা কিবি লিখিছোঁ। তাৰপিছত ৰাম মন্দিৰ অযোধ্যাৰ 70 একাৰ ভূমি, এইটোতো আগতেও এটা পাইছিলোঁ। তাৰপিছত টেম্পল এৰিয়া কভাৰ্ছ, মেইন টেম্পলটো বনোৱা হৈছে 2.7 একাৰ ভূমিত। আৰু টেম্পল এৰিয়া কভাৰ্ছ মানে গোটেই মন্দিৰখিনি কিমান ভূমিত আছে, 10 একৰ। এইকেইটা ইম্পৰ্টেণ্ট। আৰু এই মন্দিৰটো, ৰাম মন্দিৰটো কি শৈলীত বনোৱা হৈছে, নাগাৰা শৈলী। আৰু ইনস্পিৰেশ্যন ক'ৰ পৰা, এইকেইটা মন্দিৰক চাই বনোৱা হৈছে, খাজুৰাহু মন্দিৰ মধ্যপ্ৰদেশত থকা, উৰিষ্যাৰ কোণাৰ্ক টেম্পল, সেই দুটা টেম্পলৰ পৰা লোৱা হৈছে। তাৰপিছত এয়া কিবা কিবি ইম্পৰ্টেণ্ট আছে, আপোনালোকে ভিডিঅ' চালে গম পাব। এইটো এটা মই বেলেগ ভিডিঅ'ৰ পৰা লিখিছোঁ, কাৰেণ্ট এফেয়াৰ্ছ আপডেটেড বুলি। তাৰপিছত এছ এছ চি আড্ডা 247ৰ পৰা মই এইখিনি লিখিছোঁ এম চি কিউ। তাৰপিছত এইখিনি মই লিখিছিলোঁ ষ্টাডি আই কিউ আই এছৰ এটা ধুনীয়া 3D ভিডিঅ' আছে, আপোনালোকে একদম ভিডিঅ'টো চালে কাহিনীৰ আকাৰত বুজি পাব, কাৰণ পিকচাৰ দিয়া আছে, পিকচাৰ দি 3D ভিডিঅ' এটা। আপোনালোকে সেইটো চালে ভালদৰে ফটোবিলাকো দেখি পাব, তেতিয়া আৰু বুজি পোৱাত সহায় হয়। ময়ো ইয়াত লিখি থৈছোঁ পিছত আৰু এবাৰ চাবলৈ ভিডিঅ'টো। তাৰপিছত এইখিনি হ'ল এম চি কিউ এছ এছ চি আড্ডাৰ 247ৰ ৰাম আইডলটো, যোনটো মূৰ্তি আছে মেইন, সেই মূৰ্তিটো 51 ফিট হয়। আৰু মূৰ্তিটো কোনে বনাইছিলে, অৰুণ য়োগীৰাজে। ইয়াত মই এম চি কিউবিলাক আগত যোনবিলাক মই মেইন পইণ্ট লিখিলোঁ, ইয়াত এম চি কিউটো সেনেকুৱা সোমাইছিলে, মই সেইবিলাক আৰু ৰিপিট কৰা নাই। যোনখিনি মই ইয়াত নতুনকৈ এড পাইছোঁ সেইখিনি মই এড কৰি গৈছোঁ। তাৰপিছত ধ্ৰুপ এডাল যে আছিলে, আপোনালোকে চাইছে চাগে ইউটিউব বা ফেচবুক চবতে দি আছিলে, ধূপডালৰ কিমান হাইট হয়, 108 ফিট, আৰু কেজিটো 3610 কেজি। আৰু কোনখন নদীৰ পাৰত ৰাম জনমভূমি অযোধ্যা আছে, সৰয়ু ৰিভাৰৰ ওচৰত। আৰু যোনটো ট্ৰাষ্টে বনাইছিলে গোটেই মন্দিৰটো, সেই মন্দিৰটো কেতিয়া এষ্টাব্লিছ হৈছিলে, 5 ফেব 2020।
সেইখিনিয়ে ইম্পৰ্টেণ্ট আছিলে ৰাম মন্দিৰৰ। আপোনালোকে ভিডিঅ'বিলাক চাই ল'ব, তেতিয়া ভালকৈ বুজি পাব। সেনেকৈ মই লিখি গৈছোঁ। আজি ভিডিঅ'টো চাই ভালো লাগিলে আৰু বহুত নজনা কথা কিছুমান জানিলোঁ। মই আগতে ইমান ভিডিঅ' চোৱা নাছিলোঁ ৰাম মন্দিৰৰ ওপৰত, আজিহে চালোঁ। এই মূৰ্তিটো যে কলা হৈছিলে, কলা কি কাৰণত দিয়া হ'ল, তাৰপিছত কলাৰ ৰংটো দিয়াৰ কাৰণ ধাৰ্মিকো আছে আৰু বৈজ্ঞানিকো আছে। মানে কলা শিলটো পটককৈ বেয়া নহয়, আৰু কৃষ্ণ ফিলৰ পৰা কিবা এটা বনোৱা হৈছে মন্দিৰৰ মেইন মূৰ্তিটো। আৰু এটা টাইমত শুক্লা নৱমী নে কিবা আছিলে, সেই দিনটোত ইয়াতে ধুনীয়াকৈ সূৰ্যৰ পোহৰ পৰিব আৰু জিলিকি উঠিব, সেয়াও বৈজ্ঞানিকসকলে বনাইছে। আৰু কলা শিলটো লোৱাৰ কাৰণ হ'ল যে, যেনেকৈ শিৱলিংগত আমি গাখীৰ ঢালিলে কিবা এটা লাহে লাহে তাৰ কেমিকেল ৰিয়েকশ্যন হয়, কিবা চেঞ্জ হয়, আৰু তাতে গাখীৰ ঢালি সেই গাখীৰ মানুহে খায়। গতিকে ৰাম মন্দিৰো যাতে ভৱিষ্যতে কোনোবাই এনেকুৱা গাখীৰ বা পানী বা পৰিৱেশৰ প্ৰভাৱত যাতে বেয়া নহয়, সেই শিলটোৰ ইউজ কৰা হৈছে। বহুত নতুন কথা মই জানিলোঁ। আপোনালোকে এবাৰ চাই ল'ব ভিডিঅ'কেইটা, তেতিয়া বেছি ভালকৈ বুজি পাব। আৰু এটা ভিডিঅ'ত ধুনীয়াকৈ কলা ৰংটো কিয় ব্যৱহাৰ কৰা হ'ল সেইটো দি দিলে। তাৰপিছত এতিয়া বাজিলে অলমষ্ট, মই পঢ়িছিলোঁ 12:10 আৰু এতিয়া কিবা কিবি কাম আছে, কাম চাম কৰিহে মই আৰু পঢ়াত লাগিম। কিবা কিবি খাব লাগিব আৰু ভাবিছোঁ ইমান বেছি নবনাওঁ, অকলে যেতিয়া গতিকে কিবা এটা বনাই খাই থৈ দিম। তাৰপিছত আপোনালোকক আকৌ যেতিয়া পঢ়িম তেতিয়া আপোনালোকক লগ পাই আছোঁ বাৰু। গাইজ, আহি গ'লো মই, এয়া দেৰিয়ে হ'ল খাওঁতে। এয়া হ'ল মোৰ দুপৰীয়াৰ লাঞ্চ। মানে অকলে থাকিলে জানে অলপ এলাহ লাগে বনাই থাকিব, অকলে আৰু কি খাম। সেইকাৰণে মই পটাপট 3 বাজিলেই কিবা কিবি কাম আছিলে ৰুমৰ, চাফা তাফা কৰি তাৰপিছত ফ্ৰেছ চ্ৰেছ হৈ এয়া খাব লৈছোঁ মই দুপৰীয়াৰ আহাৰ। ৰুটি লগতে মই কণী, মাজত কণীটো ডাইৰেক্ট তাৱাত দি ওপৰত ৰাতি ৰুটি আছিলে, ৰুটি এখন তাতে মেৰিয়াই, মানে এগ ৰোল, এগ ৰোল নহয় আৰু মোৰ ঘৰুৱা এগ ৰোল। তাৰপিছত লৈছোঁ অকণমান চালাড আৰু এয়াই খাম আৰু আজি ৰাতি। ভালকৈ খাম ৰাতি কাৰণ আহি পাব হাজবেণ্ড, আৰু এইখিনি পটাপট খাই বা 3:30 বা 3:30 বাজিবলৈ এতিয়া আছে 10 মিনিটমান। 3:15 বা 3:30 পৰা আকৌ ষ্টাৰ্ট কৰিম নেক্সট ষ্টাডি শ্লটটো। ষ্টেটিক টপিক, কাৰেণ্ট এফেয়াৰ্ছৰ টপিক বহুত বেছি আছে আৰু পৰীক্ষালৈ বেছি টাইম নাই, সেই গোটেইসোপা পঢ়িব লাগিলে আমাৰ বহুত টাইম লাগি যাব। গতিকে এতিয়াৰ পৰাই আপোনালোকে পূৰা উদ্যমত পঢ়ি থাকক, যাতে এক্সামত আৰু নেক্সট মাহতে আছে সেইটো মনত ভাবি লওক। এইবাৰ চাকৰিটো যেনে তেনে ল'বই লাগিব আৰু এই 5 মাহে কষ্ট কৰিব, আপুনি জিন্দেগী আপোনাৰ গোটেই জীৱন সুখতে যাব। সেইবাবে যিখিনি টাইম পায় একদম বেলেগ টাইম লচ নকৰি অকল পঢ়াত মনোনিৱেশ কৰিব, এনি টাইম পঢ়া পঢ়া সেইটোৱে ভাবি লওক। আৰু যেতিয়া আপুনি অলপ দেৰি পঢ়িব তেতিয়া আপোনাৰ গোটেই দিনটো পঢ়ি থাকিব মন যাব, আৰু 21 দিন এনেকৈ আপোনালোকে যদি কণ্টিনিউৱাছলি পঢ়ে তেতিয়া আপুনি নপঢ়াকৈ থাকিলে আপোনাৰ মনটো বেয়া লাগিব। গতিকে নতুন নতুন টপিক কিমান ইউটিউবত দি থাকে সেইবিলাক চাই থাকিব, নতুন টপিক পালে লগে লগে লিখি যাব যাতে মানে পাহৰি নাযায়, নহ'লে অকল যদি চাই থাকে তেতিয়াহ'লে অলপ দিন পাছত আকৌ ৰিভিজন কৰিবলৈ আপোনাৰ তাত পৰীক্ষাৰ ওচৰত বস্তুটো বিচাৰি নাপাব। সেইবাবে লিখি যাব একদম শ্বৰ্ট নোটছ কৰি, যিমান শ্বৰ্ট কৰিব পাৰি সেনেকৈ লিখি লিখি আপোনালোকে বাৰ বাৰ ৰিভিজন দিলেহে পৰীক্ষাৰ আগত আমাৰ কমপ্লিট হ'ব। আজি মোৰ ইমান পঢ়া নহ'লে কাৰণ মই যে এই ৰুটি খালোঁ, মই এটা কথা পাহৰি থাকিলোঁ যে ৰাতিও ৰুটি খাইছিলোঁ।
আৰু ৰাতি ৰুটি খোৱা কাৰণে, দিনতো ৰুটি খোৱা কাৰণে আৰু ৰুটি খোৱাটো দেৰিও হ'ল, গতিকে মোৰ ৰাতি একদম গেছ হৈ গ'ল। মই পঢ়িম বুলি ভাবিছিলোঁ যদিও ৰাতিলৈ আৰু মোৰ পঢ়াই নহ'ল, ভাত খাই আৰু মোৰ শুবলৈ ভাবিছিলোঁ টেবলেট নাখাওঁ, কিন্তু একদম মাথা বিষত তত নাই। আৰু মোৰ এবাৰ গেছ উঠিলে আৰু মাথা বিষ কেতিয়াও ভালেই নহয়, সেইকাৰণে মই আধা টেবলেট খাই দিলোঁ। আৰু আজিৰ ব্লগটোত এইখিনিয়ে, আৰু দেখিব আপোনালোকে অলপমান দিন দেৰিও হ'ল উঠাত, আৰু তাতে ৰাতিও পঢ়িব নোৱাৰিলোঁ, সেইকাৰণে ইমান বেছি আজি পঢ়াই নহ'ল, টোটেল 3 ঘণ্টামানহে হ'ল। আৰু নেক্সট ব্লগত বাৰু আপোনালোকক দেখুৱাম, আৰু আজি যিখিনি পঢ়িছোঁ সেইখিনি দেখালোৱে। তাৰপিছত অলপমান সেই পঢ়া যোনখিনি মই লিখি লৈছিলোঁ ষ্টেটিক টপিক, সেইখিনি আকৌ ভালকৈ পঢ়িলোঁ, কাৰণ অকল ভিডিঅ'ত চাই চাই লিখিলেই নহ'ব, আকৌ যেতিয়া এবাৰ ৰিভিশ্যন কৰিম তেতিয়া ভালকৈ আমাৰ মনত থাকি যাব। তাৰপিছত 5টামানলৈকে পঢ়িলোঁ, তাৰপিছত হাজবেণ্ড আহি পালে মাংস লৈ আনিছিলে হোটেলৰ পৰা, সেই মাংস খাই টেবলেটটো খাই আৰু মই শুলোৱেই। আৰু নেক্সট আপোনালোকক নেক্সট ব্লগত আকৌ লগ পাই আছোঁ, বাই বাই, গুড নাইট, সুখে থাকক আৰু পঢ়ি থাকক। আমি নিজৰ জীৱন নিজে ঠিক কৰিব লাগিব, বেমাৰ আজাৰ নহ'লে আৰু ভাল। ঠিক আছে, বাই বাই।